हेलो फ्रेंड्स, गुड मॉर्निंग। की खबर आपनालोकर? आखा करू सकलुए ভালে কুখলে আছে। আজি ৰাতিপুৱা উঠি ব্ৰেকফাস্ট কৰিলো, কৰি কাম কৰিলো, ঘৰ ঝাৰু দিলো, তাৰ পিছত ভাবিলো পাকঘৰটো অকণমান চাফা কৰো। পাকঘৰটো যেনেকুৱাই নহওক, যদি আমি চাফা কৰি ৰাখো তেতিয়া হলে বহুত ধুনীয়া ক্লিন হৈ থাকিলে ভাল লাগে। আৰু পাকঘৰ যিহেতু ৰন্ধা বঢ়া হয়, গতিকে সকলোখিনি চাফা থাকিলে আমাৰ কাৰণেই ভাল। তাৰ বাবে মই পাকঘৰৰ যিবিলাক মচলা থোৱা কণ্টেইনাৰ আছে সেইবোৰ উলিয়াই লৈ ক্লিন কৰিলোঁ। আৰু মোৰ বাচন ধুই থোৱা সেইটো আপোনালোকে আজি দেখিছেনে? মই সেইদিনাখন ভিডিঅ'ত কৈছিলোঁ যে বহুত বাচন ধৰিব মানে ৰাখিব পাৰি। এয়া চাওকচোন আপোনালোকে আজি মই কিমান বাচন ইয়াতে ৰাখিছোঁ। এতিয়া মই লাহে লাহে সকলোবিলাক কণ্টেইনাৰ ধুলোঁ। আৰু এইখিনি হৈছে কেবিনত মই পাৰি লোৱা প্লাষ্টিক, ডাইনিঙত পাৰি লোৱা আগৰ প্লাষ্টিক মই কাটি তেনেকৈ সৰু সৰু কৰি মই কেবিনৰ ভিতৰত পাৰি লওঁ। তেতিয়া কেবিনটো লেতেৰা নহয়। এইফালে এই কেবিনটো মোৰ আধৰুৱা হৈ আছে, লকডাউনৰ কাৰণে কাম কৰিব পৰা নাই। কিন্তু ভাবিলোঁ যে ব্যৱহাৰ নকৰিলেও এইটো অকণমান চাফা কৰোঁ। ভিতৰত মই এতিয়ালৈকে ব্যৱহাৰ কৰা নাই যিহেতু কামখিনি সম্পূৰ্ণ হৈ উঠা নাই। তাৰ বাবে মই ওপৰতে এনেকৈ কিছুমান বস্তু ৰাখিছোঁ যিখিনি আমাক লাগতিয়াল তৎক্ষণাত লাগে। কিন্তু কিটচেনটো অলপ লেতেৰা লাগিছিল, গতিকে ভাবিলোঁ যে নহয়, আজি অকণমান চাফা কৰি দিওঁ। আপোনালোকে কিটচেন এনেকৈ ক্লিন চাগে সদায় কৰে নহয়নে? মোৰ যিহেতু সৰু বেবি আছে, গতিকে সদায় নোৱাৰিলেও মাজে মাজে চাফা কৰোঁ, কাৰণ পাকঘৰ আৰু বাথৰুম সদায় চাফা ৰাখিব লাগে। এতিয়া ইয়াতে ভিনেগাৰ, টিফিনৰ বক্স, তাৰপিছত মোৰ বেটাৰ, পিডিয়াচিয়ৰ বটল, এইবোৰ বহুত সিঁচৰিত হৈ পৰি আছে, যিবোৰ মই এতিয়া মোৰ সেইটো ছাইডে থকা কেবিনত মই ৰাখিম। আৰু যিখিনি নলগা বস্তু আছে মই ইয়াৰে তলতে ৰাখি দিম। চাউলনা বেগ আছিলে, এইটো মই বাহিৰত উলিয়াই দিম। আমাৰ পাকঘৰটো লাগিলে যেনেকুৱাই নহওক সেইটো সদায় চাফা কৰি ধুনীয়া চিকচিকীয়া কৰি ৰাখিলে বহুত ভাল লাগে, নহয়নে বাৰু? ৰন্ধা বঢ়া কৰিবও মন যায়। তাৰ উপৰি আমি যিখিনি খানা খাওঁ সেইখিনিও ক্লিন হয়, কাৰণ কিয় পাকঘৰত যদি বহুত লেতেৰা থাকে আমাৰ খানাখিনিও ক্লিন আৰু ভাল নহ'ব। তাৰ বাবে আমি সদায় পাকঘৰটো চাফা কৰিয়েই থাকিব লাগে। ইয়াতে মোৰ কিছুমান বস্তু ৰখা আছিলে, সেইখিনি মই ইয়াৰ পৰা আঁতৰাই দিলোঁ আৰু এইখিনি মই চাফা কৰিলোঁ। ভাবিছোঁ যে এইটো যদিও ব্যৱহাৰ নকৰোঁ, ভালকৈ চাফা কৰি লওঁ ওপৰৰখিনি। তলৰ কেবিনখিনি মই চাফা কৰিছিলোঁ আজি কেইদিনমান আগত। আপোনাৰ তলত যিখিনি আমি পানী খোৱা বটল বা অলাগতিয়াল বস্তু আছে সেইখিনি তলত মই ৰাখি দিছোঁ। ইয়াৰে মই যিটো বক্স আছে ওপৰৰ কেবিনৰ এইখিনি, তাতে আমি মাইক্ৰ'ভেন ৰাখিম। যিহেতু আমাৰ আগৰ অতিথিটো বেয়া হৈ আছে, গতিকে এতিয়া ইয়াতে একো ৰখা নাই। তাৰ ঠাইত মই এয়া মিক্সি গ্ৰাইণ্ডাৰ ৰাখিছোঁ। তাৰপিছত এইটো টেমাত চিৰা, মুড়ি, আখৈ আছিলে, সেইখিনি মই উলিয়াই দিলোঁ। আৰু সেই টেমাটো মই মাজিবৰ কাৰণে ৰাখিলোঁ বেচিনত। এই যিখিনি কেবিন আছে এইটো এতিয়া মই ধুনীয়াকৈ চাফা কৰিম, কৰি ইয়াতে এখন নাৰাখোঁ ওপৰত। আৰু ওপৰত যিটো ফিল্টাৰ আছে এইটোও মই ইয়াৰ পৰা আঁতৰাই দিম। আমাৰ মাজতে যেতিয়া আপোনাৰ
একুয়াগার্ডৰ ফিল্টাৰটো আমাৰ বেয়া হৈছিলে তেতিয়া এইটো আনিছিলে কিন্তু এইটো অনাৰ পিছত আমি ব্যৱহাৰ কৰিবই লগা নহল একুয়াগার্ডটো আকৌ ঠিক হৈ গ'ল গতিকে এইটো ইয়াতে পৰি আছে কিন্তু মই ভাবিলোঁ যে এইটো মই আমাৰ মাজৰ যি ৰুম আছে তাতে ধুনীয়াকৈ সজাই থৈ দিম ইয়াতে ৰাখিলে এনেই অকণমান লেতেৰা যাবৰ লাগে সেইবাবে মই এইটো এতিয়া হাজবেণ্ডক মাতি অঁতৰাই দিলোঁ আৰু তাৰপিছত এই কেবিনটো একেবাৰে খালী কৰি ৰাখিম যিহেতু এইটো এতিয়াও হোৱাই নাই কমপ্লিট গতিকে লেতেৰা হৈ যাব যদি এনেকৈ ৰাখোঁ ইয়াৰে ভাগত ওপৰতে এইটো অকণমানে সৰু কেবিন আছে ইয়াতে ভাবিছোঁ মই মোৰ যিখিনি ৰন্ধা বঢ়াৰ কামৰ কাৰণে ব্যৱহাৰ কৰোঁ সা সৰঞ্জাম সেইখিনি ৰাখিম এইটো দেখিছেনে অকণমানি পইতা চৰা দৌৰি আছে আচলতে এনেকুৱা কেবিনবোৰ আমি যদি দুদিনেই চাফা নকৰোঁ এইবোৰ জমি যায় সেইকাৰণে মই সঘনাই চাফা কৰোঁ কিন্তু এতিয়া ক'ৰ পৰা বা এইটো আহি সোমালে মোৰ যে ভয়ে লাগি যায় এইটো দেখিলে এতিয়া ভাবিছোঁ এই কেবিনটো ভালকৈ চাফা কৰোঁ কৰি ধুনীয়াকৈ যিখিনি নলগা আৰু ইউজ নকৰা বস্তু সেইখিনি ইয়াতে মই ৰাখি দিম তাৰ বাবে মই অকণমান কাপোৰ এখন অকণমান তিয়াই লৈছোঁ বেছি তিয়া কাপোৰ ইয়াতে লগাব নালাগে কিন্তু মই কলিন ব্যৱহাৰ কৰোঁ আজি যিহেতু মোৰ তাত কলিন শেষ হৈছে লকডাউনৰ কাৰণে মই আনিব পৰা নাই সেইকাৰণে এনেকৈয়ে কৰিছোঁ তাৰপিছত ইয়াতে যিখিনি বস্তু আছে সেইখিনি মই ৰাখি যাম ভালকৈ ফ্ৰেণ্ডছ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে নেক্সট মোৰ আহি থকা ভিডিঅ'খিনিৰ ন'টিফিকেশ্যন পাব এয়া মই ইয়াতে টিফিন বক্সখিনি ধুনীয়াকৈ ৰাখি দিলোঁ আপোনালোকেও বাৰু এনেকৈ ক্লিন কৰেনে আৰু কেনেকৈ ক্লিন কৰে জনাবচোন মানে কলিনেৰে কৰে নে কিবা বেলেগ ব্যৱহাৰ কৰে আৰু লগতে এতিয়া যিহেতু লকডাউন চলি আছে গতিকে সকলো বস্তু মই পোৱাও নাই যেনেকৈ যি আছে তেনেকৈয়ে চলাই আছোঁ পাৰালৈ ক্লিন কৰি আছোঁ ফ্ৰেণ্ডছ এনেও তিনিদিন বা চাৰিদিনৰ পিছত এইবোৰ চাফা কৰিবই লাগে যেনে কণ্টেইনাৰ বা কেবিনৰ ভিতৰচোৱা মেইনটেইন কৰিবই লাগে ভালকৈ ক্লিন কৰিবই লাগে নহ'লে তাত বহুত বেয়া লেতেৰা জমা হৈ যায় গতিকে আমি এইখিনি ধুনীয়াকৈ চাফা কৰি ৰাখিলে আমাৰ নিজৰো ভাল লাগে এতিয়া মোৰ অলমষ্ট চাফা কৰা হৈয়ে গৈছে তাৰপিছত মই বেচিনৰ কাষত যিখিনি আছে এইখিনি ধুনীয়াকৈ মাজি চাফা কৰি দিম বেচিনটো ধুনীয়া চিকচিকীয়া হৈ থাকিলে বৰ ভাল লাগে নহয়নে বাৰু বিশ্বাস কৰক মোৰ বেচিনত মই যদি এটা ভাতো পৰি থাকে বৰ বেয়া ফিল কৰোঁ বৰ বেয়া লাগি থাকে তাৰ বাবে মই দিনত চাগে পাঁচবাৰমান বেচিনটো মাজোঁৱেই আৰু আপোনালোকে এই ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰিবচোন ভাবিলোঁ যে আজি অকণমান বেলেগকৈ ভিডিঅ'টো বনাওঁ অলপ পাকঘৰৰ কামখিনি মই দেখাওঁ যিখিনি মই সদায় কৰোঁ বা দুই এদিনৰ মূৰত কৰিয়েই থাকোঁ মচলা ওলোৱা টেমাবোৰ ধোৱাৰ পিছত মই মচলাখিনি তেনেকৈ ছাইডত থৈ দিছোঁ কিছুমান ইয়াতে জিৰা আছে পাঁচফোৰণ আছে এয়া মোৰ কিটচেনটো এতিয়া কমপ্লিট ঠিকেই হৈ গৈছে ক্লিন হৈ গৈছে সকলোকে ইছুমম ৰিয়েল ব্লগত মই স্বাগতম জনাইছোঁ ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ পাকঘৰৰ কামখিনি হৈ গৈছে অলপ পিছত ভাত খাম আপোনালোকে ভাত খালেনে বাৰু এতিয়া যিহেতু 1:30 বাজিছে আৰু মই সকলোকে থেংক ক'ব বিচাৰিছোঁ যিসকলে মোৰ ভিডিঅ' চাইছে কমেণ্ট কৰিছে লাইক কৰিছে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা থেংক আপোনালোকে ইমান মৰম দিয়াৰ কাৰণে আৰু এনেদৰে যদি মৰম দিয়ে তেতিয়াহ'লে আগলৈ মই ভাল কিছুমান ভিডিঅ' বনাই যাব চেষ্টা কৰিম আৰু এইখিনিতে এটা কথা কওঁ মই প্ৰত্যেকটো ভিডিঅ'তে মই আপোনালোকক কিবা নহয় কিবা এটা জনাব বিচাৰোঁ হয়তো সেইখিনি কেতিয়াবা মই নিজে ব্যৱহাৰ কৰি ভাল পোৱাও হ'ব পাৰে আৰু নতুবা সেইখিনি মই জনাৰ ভিতৰতো হ'ব পাৰে তেতিয়াহ'লে লৈ আহিছোঁ এটা বিশেষ বস্তু যিটো মই ব্যৱহাৰ কৰি ভাল পাইছোঁ আৰু এইটো হৈছে
চিৰাম, এই দুটা হৈছে চিৰাম যি দুটাই মোৰ ফেচত বহুত বেছি গ্ল' আৰু শ্বাইনিং আনিছিলে। কিন্তু ভাবিলোঁ যে এইখিনি আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ইয়াৰে ভিতৰত এটা হৈছে আপোনাৰ বিজয় ভিটামিন চি ফেচিয়েল চিৰাম আৰু এটা হৈছে এম কেফিনৰ। সেইদৰে আপোনালোকক ৰিভিউ দেখাম, লগাই দেখাম। এই দুটাৰ ভিতৰত মই ইউজ কৰি বেছি ভাল পাইছোঁ এইটো। এইটোও বেয়া নহয়, এই প্ৰডাক্টটোও খুব ভাল হয়। কিন্তু হ'লেও মই আৰম্ভণি এইটোৰ পৰা কৰিছিলোঁ। তাৰ আগত মই চিৰাম লগোৱা নাছিলোঁ, মই জনাই নাছিলোঁ চিৰাম লগাব। কিন্তু যেতিয়া গম পালোঁ তেতিয়া মই এই চিৰামটো ফাৰ্ষ্ট টাইম ব্যৱহাৰ কৰিছিলোঁ। কিন্তু এই চিৰামৰ ৰিজাল্টটো ইমান ধুনীয়া হয়, ইমান ভাল হয়, মানে আপোনালোকৰ লগত মই শ্বেয়াৰ নকৰি থাকিব নোৱাৰোঁ। যদিও দামৰ তুলনাত এইটো কম দাম হয়, তথাপিতো ইয়াৰে ৰিজাল্ট মই বহুত বেছি ভাল পাইছোঁ। আৰু লগতে মই যদিও মিডিয়াম কালাৰৰ হয়, মোৰ স্কিন আগৰ পৰাই অকণমান শ্বাইনিং আছিলে আৰু অইলি স্কিন হয়, কিন্তু মাজতে স্কিন বহুত বেয়া হৈ গৈছিল, অকণমান ডাৰ্ক স্পট পৰিছিল, ছানবাৰ্ণো অলপ হৈছিলে। কিন্তু তাৰ মাজতে মই যেতিয়া এই প্ৰডাক্টটো ব্যৱহাৰ কৰিলোঁ, সঁচাকৈ মুখৰ দাগ নোহোৱা কৰে, শ্বাইনিং আনে আৰু লগতে আপোনাৰ ইমান ধুনীয়া গ্ল' আনে। জাষ্ট 3 ডেজ যদি আপোনালোকে লগায় ৰিজাল্ট পায়ে যাব। আৰু ইয়াৰে মই আপোনালোকৰ ওচৰত অকণমান দেখাই দিম। মই যিহেতু পাকঘৰৰ কাম কৰিলোঁ, সকলো কাম কৰি মই মোৰ ফেচ ক্লিন কৰি আহিছোঁ। এতিয়া মই ফেচত একো লগোৱা নাই। এতিয়া এইটো মই ব্যৱহাৰ কৰি দেখালে নাজানে চিৰামৰ বিষয়ে আৰু এটা ভাল যে চিৰাম লগালে ধুনীয়া স্কিন পাব পাৰি তেওঁলোকৰ বাবে বনাইছোঁ, ঠিক আছে। আৰু তাৰ ভিতৰত আপোনালোকে যে এইটো ব্যৱহাৰ কৰিব লাগিব তেনে কোনো কথা নাই। বেলেগ ভাল ব্ৰেণ্ডৰ আপোনালোকে বিচাৰিও ব্যৱহাৰ কৰিব পাৰে, কিন্তু চিৰাম লগোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট আৰু জৰুৰী হয় আমাৰ স্কিনৰ গ্ল' আনিবৰ কাৰণে। মই এইটো এতিয়া আপোনালোকক লগাই দেখাম। ইয়াৰ বাবে আমি ব্যৱহাৰ কৰিব লাগিব মাত্ৰ 3 ড্ৰপ। এটা নিয়মো আছে, আপোনালোকে এই ড্ৰপটোৰে এয়া দেখিছেনে মই লগালোঁ, কিবা ডিফাৰেণ্ট পাইছেনে অকণমান? যিহেতু এতিয়া মই একেবাৰে অলপ লগাইছোঁ, গতিকে ইমান নিয়ম আছে। সেইটো হৈছে আপোনালোকে এনেকৈ দিব পাৰে, ইয়াতে এনেকৈ, ইয়াতে দিলোঁ এনেকৈ। মই 3 ড্ৰপ দিলোঁ। 3 ড্ৰপ দি ধুনীয়াকৈ আকৌ এইখিনি ইয়াতে মই দিলোঁ লগাই। আপোনালোকে এবাৰ আনি চাব লগাই চিৰাম আৰু যি, কিন্তু বহুত বেছি মানে আপোনাৰ ৰিজাল্ট দিয়ে। এয়া চাওক, মই ওচৰৰ পৰা দেখাব ট্ৰাই কৰিছোঁ। দেখিছেনে কিমান ধুনীয়া গ্ল' কৰিছে? আমি যেতিয়া মেকআপ কৰোঁ, তেতিয়া মেকআপ কৰাৰ আগতো যদি এই চিৰামটো ব্যৱহাৰ কৰোঁ, স্কিন এনেকৈ গ্ল' কৰিব। ব্যৱহাৰ কেনেকৈ কৰিব লাগে সেইটো মই ক'লোৱে আপোনালোকক। ৰাতিপুৱা উঠি এবাৰ ব্যৱহাৰ কৰিব পাৰে আৰু ৰাতি শোৱাৰ আগত এবাৰ ব্যৱহাৰ কৰিব পাৰে। আৰু যদি কিবা বিশেষ আপোনালোকৰ জানিব লগা আছে তেতিয়াহ'লে কমেণ্ট কৰিব, মই তাত আপোনালোকক ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰোঁ। এতিয়া মই যেতিয়া মেকআপ কৰোঁ, মেকআপ কৰাৰ আগতো মই চিৰাম ব্যৱহাৰ কৰোঁ, কৰিলে মোৰ মেকআপখিনি ধুনীয়া গ্ল' হৈ যায়। কেনেকুৱা লাগিলে ভিডিঅ'টো? আপোনালোকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে মই আকৌ ধন্যবাদ জনাইছোঁ। তেতিয়াহ'লে আজিলৈ বাই, থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।